সোণোৱালী ৰঙে আৱৰি ধৰিছে আঘোণৰ পথাৰ। ইতিমধ্যে এই পথাৰত সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে দীঘলী গাঁৱৰ ৰাভা জনগোষ্ঠীয় মহিলাসকলে। তেওঁলোকে হাতে হাতে কাঁচি মূৰত জাপি লৈ এই সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। বাৰিষাৰ যি বোকা পানী গচকি বৰষুণত ভিজি যি ধান ৰোৱা বা কঠীয়া ৰোৱাৰ যি কষ্ট, সেই কষ্টক পাহৰি তেওঁলোকে আজি আঘোণৰ এই সোণোৱালী ধান দেখা পায়, সোণগুটি দেখা পায়, তেওঁলোকে সেই কষ্টক পাহৰি গৈ এক আনন্দৰ এক মুহূৰ্ত উপভোগ কৰিছে। আৰু যিহেতু সন্মুখত মাঘ বিহু, ভোগালী বিহু, আৰু এই ভোগালী বিহুৰ উৰুকাত এসাঁজ খোৱাৰ যি আনন্দ, আৰু সেই এসাঁজ খোৱাৰ সেই মুহূৰ্তলৈকে তেওঁলোকে আগবাঢ়ি যোৱাৰ বাবে আজি এই পথাৰৰ পৰাই তেওঁলোকে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। এই গাঁৱৰ যিসকল মহিলা আছে, ৰাভা জনগোষ্ঠীয় মহিলাসকলে, ইতিমধ্যে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। তেওঁলোকৰ হাতে হাতে কাঁচি, আৰু প্ৰতিখন কাঁচিত যেন সুন্দৰ গীতে স্থান পাইছে, গীত যেন প্ৰতিখন কাঁচিয়ে যেন গীত জুৰিছে। আৰু এনেদৰে যি গাঁৱৰ মহিলাসকল আছে, মহিলাসকলে সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে। মোৰ সহকৰ্মী সেই দৃশ্য, যি পথাৰৰ যি ধান কটাৰ যি অপূৰ্ব দৃশ্য, সেই দৃশ্য তেওঁক মই দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ। আৰু এই মুহূৰ্তত এই যিখন গাঁও দীঘলী গাঁও, এই দীঘলী গাঁৱৰ যিখন পাতা পকোৱা নামৰ পথাৰ আছে, এই পথাৰখনতে তেওঁলোকে এই গোটেই গাঁওখনৰ মহিলাসকলে ৰাজহুৱাভাৱে যি ধান খেতি আৰম্ভ কৰিছিলে, ধান খেতিকে আজি এই আঘোণৰ এই সুন্দৰ এটা সময়ত তেওঁলোকে কাটিবলৈ আৰম্ভ কৰিছে। আৰু মই এই ইয়াৰ যিসকল মহিলা আছে, সেই মহিলাসকলক মই কিছু কথা সুধিবলৈ বিচাৰিম, যিহেতু তেওঁলোকে যথেষ্ট কষ্ট কৰি এই খেতি চপোৱাত আজি ব্যস্ত হৈ পৰিছে। মোৰ কাষত এগৰাকী আইতা আছে, মই আইতাগৰাকীক যি ধান কটাৰ যি সুন্দৰ এটা মুহূৰ্ত, সেই মুহূৰ্তৰ বিষয়েও সুধিবলৈ বিচাৰিম। যিহেতু আঘোণৰ সময়, আপোনালোকে ধান কটা আৰম্ভ কৰিছে, কি কৰিব, কি ক'ব আপুনি? মই এটা গান হে দিম, গান দিব এটা, আইতাগৰাকীয়ে এটা গান গাব, মই গানটো ডিএ নিউজ প্লাছৰ দৰ্শকক শুনাব বিচাৰিছোঁ। চালবাৰীৰ মাজতে ৰেলগাড়ী সোমাইছে, আই দাদা বিচিৰা বাজাং কিৰাময় ৰাম, আই দাদা বিচিৰা বাজাং। চাল কালা কুচু বাৰীতে কাচু ডিমা পাৰিছে, আই দাদা বিচিৰা বাজাং কিৰাময় ৰাম। হান কাটং আহনত কাচি কাটিল হাততে, আই দাদা তাৰু গানিয়াতে কিৰাময় ৰাম। কাঙতে নাই কবিৰাজ কত পাম মই দাৰু, কাঙতে নাই কবিৰাজ কিৰাময় ৰাম। অতি সুন্দৰ এটা গীত, যে ধাননি পথাৰ ধান কটা যি মুহূৰ্ত, সেই মুহূৰ্তক এই গীতৰ মাজেৰে তেওঁলোকে প্ৰকাশ কৰিছে। মোৰ লগত আৰু এগৰাকী ব্যক্তি আছে, এইখন গাঁৱৰে এগৰাকী ব্যক্তি, মই তেওঁৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম। কি ক'ব, এনে এটা সুন্দৰ মুহূৰ্তত গাঁৱৰ মহিলাসকলে আহি ধান কাটিবলৈ আৰম্ভ কৰিছে? আচলতে অকল মহিলাবিলাকে নহয়, পুৰুষবিলাকো আহিছে, ময়ো আহিছোঁ ধান কাটিবলৈ। আৰু এনেকুৱা পৰিৱেশটো আমাক ভাল লাগে যে আমি এটা সমন্বয় সৃষ্টি কৰিছোঁ, ইজনে সিজনৰ মনৰ ভাৱেৰে আমি আগন্তুক ভোগালী বিহুত সুন্দৰভাৱে আমি খাব পাৰিম, ভোজ ভাত খাব পাৰিম। ইয়াৰোপৰি আমাৰ যিটো সমন্বয়, আমাৰ মহিলাসকলক আৰ্থিক দিশত সচ্ছল কৰাৰ কাৰণেও আমি ইয়াত এটা ভাল পদক্ষেপ লৈছোঁ। তেওঁলোকে ইয়াৰ পৰা যি পইচা পাব, সিহঁতৰ পুঁজিত জমা হ'ব, আৰু তেওঁলোকে ৰাহি হোৱা টকাখিনি মানুহক সহায় কৰিব, বিপদ আপদত সহায় কৰিব। ইয়াৰ উপৰিও আমি সোনকালে কটাৰ এটা কাৰণ হৈছে যে আপোনালোকে জানেই যে আমাৰ গোৱালপাৰা জিলাত মানে হাতীৰ যিটো উপদ্ৰৱ, প্ৰতিটো বছৰে আমাৰ ইয়াত আহে হাতী, কিন্তু ইমাৰ সৌভাগ্য যে আমাৰ হাতীয়ে আমাৰ ইয়াত ক্ষতি কৰা নাই, সেইটো আমাৰ কাৰণে খুব মংগলজনক। কিন্তু প্ৰত্যেক বছৰে আহে, আৰু সেইকাৰণে আমি ততাতৈয়াকৈ এই ধান কটাটো ব্যৱস্থা কৰিছোঁ। আৰু সেইকাৰণে আমি আনন্দ এটা অনুভৱ কৰিছোঁ। হয়, দেখা গৈছে যে গাঁওখনৰ মহিলাসকলে আজি যি এই আঘোণৰ এই সুন্দৰ এটা সময়ত তেওঁলোকে ধান কটাত ব্যস্ত হৈ পৰিছে। আৰু যিহেতু এই অঞ্চলটো এটা হাতী মানুহৰ সংঘাতময় এটা অঞ্চল, কিন্তু সৌভাগ্যক্ৰমে এই বছৰ এইখন গাঁৱৰ এই পথাৰখনত হাতীয়ে কোনো অনিষ্ট কৰা নাই, তাৰ বাবে এই গাঁৱৰ যিসকল মহিলা আছে বা গাঁৱৰ যিসকল ৰাইজ আছে, আজি ৰাজহুৱাভাৱে ধান কাটিবলৈ ওলাই আহিছে অতি আনন্দ মনেৰে। আৰু সেই ধান কটাৰ মাজে মাজে তেওঁলোকে যি ৰবাব টেঙাৰ জুতি লৈ আছে, আৰু সেই মই দৃশ্য দেখুৱাৰ বাবে মই মোৰ সহকৰ্মীক অনুৰোধ জনাইছোঁ। আইজে লগ লাগি ধান কটাৰ যি দৃশ্য, সেই দৃশ্য মই দেখুৱাই যোৱাৰ বাবে মোৰ সহকৰ্মীক মই অনুৰোধ জনাইছোঁ। আৰু এনেদৰেই এই আঘোণৰ পথাৰত
আঘোণৰ পথাৰত যিসকল মহিলা এই গাঁওখনৰ যিসকল দীঘলি গাঁও আৰু টোপলাখোৱা এই দুখন গাঁৱৰ যিসকল মহিলা আছে এই মহিলাসকলে পাতা পকোৱা নামৰ পথাৰখনত আহি ধাননি এই ধাননি পথাৰত সোণগুটি চপোৱাত এনেদৰে ব্যস্ত হৈ পৰিছে।